অযোধ্যা ৰাম মন্দিৰ দৰ্শন কৰিবলৈ একেলগে ৰাওনা হৈছে বৰাক উপত্যকাৰ 700 তীৰ্থযাত্ৰী। সন্ধিয়া কৰিমগঞ্জ জিলাৰ বদৰপুৰ জংচনত উপস্থিত হয় অযোধ্যা অভিমুখী বিশেষ আস্থা ৰেলখন আৰু ইয়াৰ লগে লগে তীৰ্থযাত্ৰীসকলৰ জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হৈ পৰে বদৰপুৰ জংচন। আৰ এছ এছ আৰু বিশ্ব হিন্দু পৰিষদৰ প্ৰচেষ্টাত ৰাম মন্দিৰ দৰ্শন কৰিবলৈ দক্ষিণ অসম প্ৰান্তৰ পৰা প্ৰায় 1446 গৰাকী দৰ্শনাৰ্থী অযোধ্যা ধামলৈ যাত্ৰা কৰিলে। জানিব পৰা মতে অযোধ্যা অভিমুখী আস্থা স্পেচিয়েল ৰেলখন আগৰতলাৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল। মন কৰিবলগীয়া যে 22 জানুৱাৰীত অযোধ্যাত ৰাম মন্দিৰ উদ্বোধন কৰা হৈছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা কৰিছিল। ৰাম মন্দিৰ ভ্ৰমণলৈ অহা তীৰ্থযাত্ৰীসকলৰ বাবে আস্থা বিশেষ ৰেল মুকলি কৰা হৈছে। বৰ্তমান এই বিশেষ 200খন আস্থা ৰেল দেশজুৰি চলাচল কৰি আছে। আজি বদৰপুৰ প্লেটফৰ্মৰ পৰা 700 বৰ্ডিং আৰু টোটাল ট্ৰেইনৰ পেছেঞ্জাৰ আছে 1446 এপ্ৰক্স পেছেঞ্জাৰ ইয়াৰ পৰা জাৰ্ণি কৰি থাকিব অযোধ্যাপুৰ। মানুহৰ ভিতৰত যে উল্লাস তাৰ 10 গুণ আশা কৰি থাকোঁ, কাৰণ সেইটো বদৰপুৰে নহয় নৰ্থ ইষ্টৰ পৰা দক্ষিণ পূৰ্বৰ প্ৰান্ত কা যিমান মানুহ আছে চ' টোটাল মিলাই একেলগতে গৈ আছে। ইমান উৎফুল্ল মানুহৰ ভিতৰত আজি মই দেখিব পাম বুলি ভবা নাই। আজি দেশৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জীৰ অক্লান্ত পৰিশ্ৰমৰ কাৰণ ইয়াৰ পৰা ৰাম মন্দিৰ পাই আছোঁ। সংঘ পৰিবাৰৰ প্ৰচাৰক যি কাম কৰিছে দিন ৰাতি, তাৰ কাৰণ আজি বিশ্ব হিন্দু পৰিষদ গোটা সংঘ পৰিবাৰৰ পিছত এই আজি যাত্ৰাটো সফল হ'ব বুলি মধুৰপুৰৰ পৰা চলিছে। মইতো এটা ক্ষুদ্ৰ নাগৰিক হৈ তথাপিও মই গোটা বিশ্বৰ বিশ্বৰ সুখ শান্তি হ'ব বুলি ৰামচন্দ্ৰৰ কাছে পুৰা আপোনাৰ প্ৰেছৰ মাধ্যমে মই ক'লোঁ যে ৰামচন্দ্ৰৰ আশীৰ্বাদ পুৰা বিশ্বৰ ওপৰত বৰ্ষিত হওক, সেইটোৱে মই আশা কৰিছোঁ। এইটো স্পেচিয়েল ট্ৰেইন আস্থাৰ পৰা যিটো মানে 4-5টা ষ্টপেজ আছে, যিটো স্পেচিয়েল ষ্টপেজ যি জেগা জেগা দিছে, যেনেকা আগৰতলাৰ পৰা ধৰ্মনগৰ, ধৰ্মনগৰৰ পৰা বদৰপুৰ, বদৰপুৰৰ পৰা হাফলং, হাফলং পৰা লামডিং, লামডিঙৰ পৰা গুৱাহাটী, চাপাৰমুখ কিবা গুৱাহাটী, এনেকুৱা কৰি 5-6টা ষ্টপেজৰ পিছত ডাইৰেক্ট অযোধ্যাতে যাব।